শ্রীনগৰৰ পৰা চাইকেলেৰে ভাৰত ভ্ৰমণ পদ্মশ্ৰী ডক্টৰ কিৰণ শেঠৰ। মানুহজনৰ বৰ্তমানৰ বয়স 74 বছৰ। ভাৰতৰ এগৰাকী বিশিষ্ট শাস্ত্ৰীয় সংগীতজ্ঞ পদ্মশ্ৰী প্ৰাপক ডক্টৰ কিৰণ শেঠ। ভাৰতৰ যুৱ সমাজৰ মাজত ভাৰতীয় সভ্যতা, সংস্কৃতি আৰু প্ৰাচীন কলাসমূহ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে সত্তৰ ঊৰ্ধৰ ব্যক্তিগৰাকীয়ে 15 আগষ্টত জম্মু কাশ্মীৰৰ ৰাজধানী চহৰ শ্ৰীনগৰৰ পৰা চাইকেলেৰে ভাৰত ভ্ৰমণ আৰম্ভ কৰিছিল। বছৰৰ শেষৰ দিনটোত বিয়লিৰ ভাগত ডক্টৰ শেঠ উপস্থিত হয় নলবাৰী জিলাৰ টিহুত। টিহুৰ বিভিন্ন দল সংগঠনে উষ্ম আদৰণি জনায় পদ্মশ্ৰী ডক্টৰ কিৰণ শেঠক। ভাৰতীয় শাস্ত্ৰীয় সংগীত, নৃত্য, কলা, লোকসংগীত, নাটক আৰু যোগৰ জৰিয়তে যুৱ সমাজক উদ্বুদ্ধ কৰাটোৱে তেওঁৰ অন্যতম উদ্দেশ্য। গান্ধীবাদী চিন্তাধাৰাৰে আগবঢ়া ডক্টৰ শেঠে চাইকেলেৰে ইতিমধ্যে দেশৰ 500খন চহৰত উপস্থিত হৈ কেইবাখনো বিশ্ববিদ্যালয়ত শিক্ষাৰ্থীৰ সৈতে মত বিনিময় কৰিছে। এই ভ্ৰমণকালত তেওঁ গুৱাহাটীৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখন ভ্ৰমণ কৰিব আৰু যুৱ সমাজৰ সৈতে মত বিনিময় কৰিব। Society for the Promotion of Indian Classical Music and Culture Among Youth. ये हमने सेटअप किया था IIT दिल्ली में, जहाँ मैं पढ़ा, मैं अध्यापक रहा हूँ 47 साल से। अभी अभी मैंने रिटायर किया IIT दिल्ली से। इसका उद्देश्य है कि हम स्कूल कॉलेजों में अपनी जो अमूल्य संस्कृति है उसको हम ले जाए। हम करते हैं अपने शास्त्रीय संगीत, शास्त्रीय कला, लोक कलाएँ, हस्तशिल्प, योग और ध्यान और ऐसी चीज़ों के साथ हम बच्चों तक ले जाते हैं। ये हमारा अभी हम लोग करीब 5,000 कार्यक्रम करते हैं एक साल में। और किमन तरीके प्रोग्राम हो किमन तरीके प्रोग्राम कहाँ से चल के गया? एक साल में करीब 5,000 कार्यक्रम करते हैं कश्मीर से। मैंने कश्मीर से और करीब 500 शहरों में इंडिया में आते, करीब 50 विदेश में। और सबसे बड़े बड़े यूनिवर्सिटीज इसमें हमारे चैप्टर्स हैं। हमारे स्टैनफोर्ड यूनिवर्सिटी में, कॉर्नेल यूनिवर्सिटी में, IIT, NIT से लेकर के নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।